মন বহা নাই নেকি নে এতিয়া তুমি ঘৰত মনটো থৈ অফিচত কেৱল টাইম পাছ কৰিবলৈহে আহিছা একচুৱেলি স্যার প্লিজ অনুগ্ৰহ তুমি আৰু এক্সকিউজ নিদিবা তোমাক এক্সকিউজ কৰি কৰি আৰু তোমাৰ এক্সকিউজেছবোৰ শুনি শুনি মই ভাগৰি পৰিছো মোক শক্তি দিয়া মা মোক যুঁজিবলৈ শক্তি দিয়া মই এই বিশাল পৃথিৱীখনত বৰ অকলশৰীয়া হৈ পৰিছো মই অকলেই যুঁজিব লাগিব তাৰ কাৰণে তুমি মোক শক্তি দিয়া মা মই বুজি পাইছো আইজনী তই ভীষণ সমস্যাত পৰিছ কিন্তু কি কৰিবি তই তোৰ এই সমস্যাবিলাক নিজে সমাধান কৰিব লাগিব এই ক্ষেত্ৰত মই তোক অকণো সহায় কৰিব নোৱাৰো কাৰণটো তো জানই তোৰ সৰুমৰত যিমান বুজালেও নিজৰ মতৰ পৰা অকণো লৰচৰ নহয় মই জানো দেউতা তথাপি মই তোক কওঁ আজনী তই হাৰি নাযাবি যিমান কষ্ট কৰি হ'লেও তই চাকৰিটো কৰিবি এদিন নহয় এদিন ভগৱানে তোৰ এই সমস্যাবোৰৰ এটা সমাধানৰ পথ দিব ভগৱানে চাগে মোৰ কথা কেতিয়াবাই পাহৰি পেলাইছে দেউতা নহ'লে মই জীৱনত ইমানবোৰ দুখ ইমান কষ্ট একেলগে পাবলগীয়া নহ'লহেঁতেন তেনেকে ক'ব নাপায় মাজনী সৰ্বগুণাকৰজনক বিশ্বাস ৰাখিবি এদিন নহয় এদিন তেওঁ চকুমলি চাবই তই মাত্ৰ ধৈৰ্য নাহিব শক্তি দিয়া মা মোক যুঁজিবলৈ শক্তি দিয়া মই এই বিশাল পৃথিৱীখনত বৰ অকলশৰীয়া হৈ পৰিছো মই অকলেই যুঁজিব লাগিব তাৰ কাৰণে তুমি মোক শক্তি দিয়া মা মোক তোমাৰ আশীৰ্বাদ দিয়া এইবোৰ তই মোক কি বনাই দিছ বা এইবোৰ কোনোবাই খাব পাৰেনে তোক মই আগতে বহুতবাৰ কৈছোঁ যে যি টি বস্তু টিফিনত বনাই মোক নিদিবি আৰে মোৰোতো নিজৰ কিবা এটা ষ্টেণ্ডাৰ্ড আছে আজি মই খৰধৰকৈ কি বনালোঁ একো ধৰিবই নোৱাৰিলোঁ আজি তুমি এইখিনিকে লৈ যোৱাচোন অজিত ইমানোতো বেয়া হোৱা নাই চাগৈ আৰু কালিলৈ মই তোমাক খুব ধুনীয়াকৈ বেলেগ এটা আইটেম বনাই দিম হ'বনে তই মোক কি সৰু ল'ৰা ছোৱালী বুলি ভাবিছ নেকি আৰু তই মোক এনেকৈ ফুচলাই কবি আৰু মই মানি যাম মই সেইবোৰ একো নাজানো মুঠৰ ওপৰত তই মোক নতুনকৈ কিবা এটা বনাই দে নাখাওঁ মই একো বাদানা কি ভাবি আছ মোক এতিয়াই বনাই দে কিন্তু অজিত মোৰ অফিচলৈ অলৰেডি বহুত লেট হৈ গৈছে আকৌ যদি এতিয়া মই তোমাক কিবা এটা বনাই দিব লাগে মই কোনো পধ্যেই অফিচ সময়মতে গৈ নাপামগৈ সেইবোৰ মই একো নাজানো মুঠৰ ওপৰত তই মোক নতুনকৈ টিফিনটো বনাই দিবই লাগিব কি হৈছে অজিত চোৱাচোন মা বায়ে মোক ভালদৰে টিফিনটো বনাই নিদিয়ে আৰু মই বনাব কওঁতে তাই আকৌ ওলোটাই মোৰ লগত তৰ্কহে কৰি আছে নহয় মানে চব আৰু তৰ্ক নকৰিবি সোনকালে অজিতক টিফিনটো বনাই দে অঁ ভালকৈ বনাই দিবি কিন্তু 10 মিনিটত আহি আছোঁ তুমি এতিয়া আহিছা আজিও তুমি ইমান লেট তোমাৰ প্ৰব্লেমটো কি মই আজিলৈকে বুজিব নোৱাৰিলোঁ দুদিনমান মন দি সময়ত আহি কাম কৰিবা তাৰপাছত আকৌ কামত ভুল কৰিবা তাৰপাছত অফিচত লেটলি আহিবা মোৰ গালি শুনিবা কিছুদিন ঠিক থাকি আকৌ সেই 10-15 দিনৰ পাছত সেই একেটাই ভুল কৰিবা কোৱাই অনান্যা কোৱাই মই তোমাক কালিয়ে কৈছোঁ
মিস্টার কাকতির ফাইলটো ভালকৈ চেক কৰি মোৰ চেম্বাৰলৈ লৈ আনিবা আজি তেওঁৰ লগত মোৰ এটা ইম্পৰ্টেন্ট ডিল আছে কিন্তু তোমাৰটো কোনো দেখা দেখিয়ে নাই তোমাৰ বাবে মই মোৰ চেম্বাৰত ৰৈ থাকিলো বাহিৰলৈ ওলাই আহি দেখিলো তুমি অফিচে আহি পোৱা নাই প্ৰায় এক ঘণ্টা মই তোমাৰ ডেস্কৰ ওচৰত আহি ৰৈ আছো আৰু তুমি আহিছা এতিয়া আজি তোমাৰ কাৰণে মই এটা ডাঙৰ ডিল মিছ কৰিলো আচলতে ফুলটো তোমাৰ নহয় ফুলটো মোৰেই তুমি বারে বারে ভুল করার পাশে মানে তোমাকে বিশ্বাস করি ইটস নট ইয়র ফল্ট ইটস ব্লাডি মাই ফল্ট এটা তুমিয়ে কোয়া মানে তোমার লগত কি করা উচিত তাই মানে তোর কথাটা একবার খাটাং করে পেলালি দেউতা মই এনেকৈ চাকৰিটো কৰাতকৈ নকৰাই ভাল মই বুজি পাইছোঁ দেউতা তুমি এই কথাটো ইমান সহজভাৱে ল'ব পৰা নাই কিন্তু মই বহুত ভাবি চিন্তিহে এই সিদ্ধান্তটো লৈছোঁ মোৰ মানসিক শান্তিৰ বাবে এই চাকৰিটো এৰাৰ বাহিৰে মোৰ হাতত আৰু কোনো উপায় নাই ঠিক আছে তই যি ভাল দেখ তাকে কৰ কিন্তু মোৰ মতে তই আকৌ এবাৰ কথাটো ভাবি চাবি নেকি মই বহুত ভাবিলোঁ দেউতা মোৰ আৰু একো ভাবিবলৈ নাই মই কোনো পধ্যেই চাকৰিটো কৰিব নোৱাৰোঁ কালিলৈ মই ৰাজদীপ ছাৰক কৈ মোৰ ৰেজিগনেশ্যন লেটাৰখনো দি আহিমগৈ ঐ তই ছোৱালীজনীৰ প্ৰেমত পৰা নাইতো এই তই কথাবোৰ খালি এটা দিশতে লৈ যাওঁ তেনেকুৱা একো নাই তেনেহ'লে বাদ দে তথাপিও বাদ দে মিষ্টাৰ ইম'চনেল সব কথাতে ইমান ইম'চনেল হৈ থাকি লাভ নাই আপোনাৰ পৰামৰ্শ আৰু আপোনাৰ সহায়খিনিৰ কথা মই আজীৱন মনত ৰাখিম ডেকাদা আৰু নবীন তুমি কিন্তু তোমাৰ বিয়ালৈ মোক মাতিবলৈ নাপাহৰিবা আপোনালোক সকলোকে মই কেতিয়াও পাহৰিব নোৱাৰোঁ ৰাজদীপ ছাৰ বৰ ভাল মানুহ ইয়াত থাকি ভালদৰে কামবোৰ কৰিবা বহুত শিকিব পাৰিবা উন্নতি কৰিব পাৰিবা আৰু কামবিলাক ভালকৈ কৰিবা মোৰ দৰে কিন্তু অফিচলৈ দেৰিকৈ আহি কামত খেলি মেলি নকৰিবা অনন্যা বা আপুনি যে কি কয় নহয় আমি কি আপোনাৰ সমস্যাৰ কথা বুজি নাপাওঁ নেকি তুমি লেটাৰখন দিয়াৰ আগতে আকৌবাৰ ভাবি চোৱা নেকি অনন্যা নাই ডেকাদা মোৰ হাতত আৰু বেলেগ কোনো উপায় নাই আপুনি নাহিলে আমাৰ খুব বেয়া লাগিব অনন্যা বা আপোনালৈ খুব মনত পৰিব অনন্যা তুমিনো চাকৰিটো কিয় এৰিব লাগে মই মনৰ সুখত চাকৰিটো এৰা নাই নবীন চাকৰিটো এৰি মোৰ সঁচাই খুব বেয়া লাগিছে কিন্তু কি কৰিম কোৱা মোৰ ভাগ্যত চাগে চাকৰিটো নাছিলেই তোমালোক ৰখা মই লেটাৰখন ছাৰক দি থৈ আহোঁ ডেকাদা আহিছোঁ যোৱা মেয়া কামিন ছাৰ ইয়েছ কামিন গুড মৰ্ণিং ছাৰ গুড মৰ্ণিং কি কথা আছিল এইখন লওকচোন কি এইখন মোৰ ৰেজিগনেশ্যন লেটাৰ হোৱাট হয় ছাৰ মই বহুত ভাবিলোঁ আচলতে এতিয়া মই যিটো পৰিস্থিতিত আছোঁ যি ধৰণে ঘৰৰ পৰা আহি চাকৰিটো কৰি আছোঁ সেইধৰণে মই আৰু চাকৰিটো কৰি থাকিব নোৱাৰিম আৰু মই নকৰাটোৱেই ভাল হ'ব মিছাতেই অফিচটোৰ নীতি নিয়মবোৰ বাৰে বাৰে ভাঙি থাকিবলৈ মোৰো বেয়া লাগে ছাৰ চোৱা তুমি কামটো ভালকৈ কৰিবলৈ চেষ্টা কৰা এতিয়াতো তুমি মাজে মাজে সময়টো আহিবলৈ লৈছা কামখিনিও ভালকৈ শিকিছা তাৰ পাছতো তোমাৰ এনেকুৱা খেলি মেলিবিলাক কিয় হয় হয় ছাৰ কিন্তু
সেই খেলিমেলিবোৰ কি কাৰণত হয় মই আপোনাক এতিয়া বুজাব নোৱাৰোঁ। আৰু মই ইচ্ছা কৰিলেও সেই খেলিমেলিবোৰ এতিয়া আঁতৰাব নোৱাৰোঁ। অন্তত এতিয়াৰ সময়খিনিততো কোনো কাৰণতেই নোৱাৰোঁ। গতিকে মই চাকৰিটো এৰি দিয়াটোৱেই ভাল হ'ব বুলি ভাবিলোঁ। অন্তত তেতিয়া আপোনালোকৰ লগত মোৰ যিটো সম্বন্ধ আছে সেইটো ভাল নহ'লেও বেয়া নহয়। So, is this your final decision? হয় ছাৰ। আৰু আপোনালোকৰ লগতে অফিচটোত কাম কৰি মই অত্যন্ত সুখী। হয়তো পাছলৈ এনেকুৱা অফিচত আপোনাৰ নিচিনা মানুহ এজনৰ আণ্ডাৰত কাম কৰা মোৰ সৌভাগ্য নহ'বও পাৰে, আৰু সেইটো মোৰেই দুৰ্ভাগ্য। আপুনি জীৱনৰ ওপৰত কোৱা প্ৰতিটো মূল্যৱান কথা মই আজীৱন মনত ৰাখিম। আৰু অজানিতে যদি মই আপোনাক কিবা কথাত আঘাত দিছোঁ মোক ক্ষমা কৰিব। মই আহিছোঁ ছাৰ। কি হ'ল আকৌ লবিতাৰ কথা ভাবি আছ চাগে? নহয় অ', আজি অফিচত ঘটা ঘটনা এটাহে মনত পৰি আছে। ঘটনা? কি ঘটনা? আজি প্ৰায় 7-8 মাহ আগতে মই অনন্য নামৰ ছোৱালী এজনীক আমাৰ অফিচত এপইণ্টমেণ্ট দিছিলোঁ। বকুলপুৰৰ পৰা অহা যোৱা কৰি গুৱাহাটীত তাই আমাৰ অফিচত কাম কৰি আছিল। ছোৱালীজনীয়ে মোটামুটি কাম ভালেই কৰিছিল, কিন্তু তাইৰ জানো কি পাৰ্চনেল প্ৰব্লেম আছে। হঠাতে মাজে মাজে তাই কামবোৰ ভুলকৈ কৰিছিল, অফিচলৈ সময়ত আহিব নোৱাৰিছিল, আৰু সেইকাৰণে মোৰ পৰা গালিও শুনিছিল। আজি হঠাতে ছোৱালীজনীয়ে ৰিজাইন দি দিলে। কিবা এটা ভাবি ৰিজাইন দিলে চাগে, সেইটোকে ইমান ভাবি থাকিবলগীয়া কি আছে? নহয় অ', নাজানো মোৰ কিয় এনেকুৱা লাগে যে মই তাইৰ লগত কিবা অন্যায় কৰিলোঁ। তাইক মই বিশেষ সুবিধা নিদিলোঁ, তাইক গালি গালাজ কৰি মই তাইৰ লগত ভুল কৰিলোঁ। হেই, তই ছোৱালীজনীৰ প্ৰেমত পৰা নাইতো? হেই, তই কথাবোৰ খালি এটা দিশতে লৈ যাওঁ, তেনেকুৱা একো নাই। তেনেহ'লে বাদ দে, তাই নিজ ইচ্ছাৰে চাকৰিটো এৰিছে, গতিকে ইয়াত ভাবি থাকিবলগীয়া কিটো আছে? ভাবি থকা নাই, তথাপিও বাদ দে মিষ্টাৰ ইমোশ্যনেল, সব কথাতে ইমান ইমোশ্যনেল হৈ থাকি লাভ নাই। তই কিয়ে নক কিয় অনন্যাবা, তই মুঠতে চাকৰিটো ধৰি ৰাখিব নোৱাৰিলি, তোক খেদিয়ে দিয়ক বা, তই নিজেই নেৰ কিয়? মুঠতে তুমি হাৰি গ'লা, গতিকে আজিৰ পৰা তই ঘৰৰ কাম বনবোৰত পুৰা মন লগাই দে। এনেও তোক এই কাপোৰ ধোৱা, বাচন ধোৱা এইবোৰ কাম কৰিলে ভাল লাগে। তই ইয়াতে বহি আছ যে, কাপোৰখিনি কোনে ধুব? ধুম সৰুমা, আচলতে বৰ ভাগৰ লাগিছিলে। হ'ব হ'ব, লেকচাৰ বন্ধ কৰ, কাপোৰখিনি সোনকালে ধুগৈ। আৰু এতিয়াতো তই ঘৰতে বহি বহি খাবি, চাকৰি বাকৰিটো বাদেই দিলি, গতিকে ঘৰৰ কামখিনিকে মন দি কৰ নে কি কওঁ মহাৰাণী? আজি অত বছৰে ঘৰতে বহি বহি দেউতাৰ ঘটনকে খালি আৰু কেইদিনমান চাকৰি কৰাৰ নাটক কৰিলি, এতিয়া আকৌ টকা পইচা নঘটি ঘৰতে বহি বহি খাম বুলি ভাবিছ যেতিয়া, তেনেহ'লে ঘৰৰ কাম বনখিনিকে মন দি কৰ, নহ'লে ইমানজনী ছোৱালী কোনে এনেই খুৱাই বোৱাই ৰাখিব? খৰ লাগিব নালাগে, কাম কৰ। কাম কাম নকৰিলে তোক মই এনেই খুৱাই বোৱাই ৰাখি থাকিব নোৱাৰো নহয়। Thank you.
এইটো লোৱা অজিত তোমাৰ টিফিন। অনন্যা বা তই আজি ওলোৱা নাই যে, নাযাওঁ নেকি? মই চাকৰিটো এৰি দিলোঁ। অঁ হয় নেকি? মই জানিছিলোঁ তোৰ দৰে এজনী ছোৱালীয়ে গুৱাহাটীত গৈ বৰ বেছিদিন কাম কৰিব নোৱাৰিব। আৰু এনেও তোৰ নিচিনা ছোৱালীয়ে এইবোৰ কাম কৰিবই নোৱাৰে। দাদা, অনন্যাবাই চাকৰিটো এৰা নাই, তাইক চাকৰিটোৰ পৰা খেদিলে। আবুল তাবুল নব কিবা তৰালি, মই চাকৰিটো নিজ ইচ্ছামতে এৰিছোঁ। হ'ব হ'ব, মই চব জানো, মায়ে মোক সকলো কৈছে। তই যিয়ে নক কিয় অনন্যাবা, তই মুঠতে চাকৰিটো ধৰি ৰাখিব নোৱাৰিলি, তোক খেদিয়ে দিয়ক বা, তই নিজেই নেৰ কিয়? মুঠতে তুমি হাৰি গ'লা। গতিকে আজিৰ পৰা তই ঘৰৰ কাম বনবোৰত পুৰা মন লগাই দে। এনেও তোক এই কাপোৰ ধোৱা, বাচন ধোৱা এইবোৰ কাম কৰিলেহে ভাল লাগে। আৰু এইবোৰ কামেহে তোক খুৱাই। তই ঠিক কৈছ দাদা, এনেও কাউৰীয়ে ময়ূৰ পাখি পিন্ধিলেও কাউৰী সদায় কাউৰীয়ে। এয়া লোৱা আৰু সোনকালে ধুই দিবা। বল দাদা। মই কি ভাবি আছ? নাই অ দেউতা, একো ভবা নাই, এনেই বহি আছিলো। মই জানো মাজনী, তই চাকৰিটো এৰি মনত বৰ দুখ পাইছ, তই শান্তি পোৱা নাই, কিন্তু দুখ কৰিতো একো লাভ নাই, তই নিজ ইচ্ছাৰেহে চাকৰিটো এৰিছ। এতিয়া সৰুমাৰ তৰালি আৰু অজিতে আকৌ সুবিধা পাই গ'ল তোৰ ওপৰত অত্যাচাৰ কৰিবলৈ। ইতিমধ্যে সিহঁতে সেইবোৰ আৰম্ভ কৰিলেই চাগে। সেইকাৰণে মই তোক চাকৰিটো এৰিবলৈ মানা কৰিছিলোঁ। কিন্তু দেউতা, চাকৰিটো এৰাৰ বাহিৰেতো মোৰ হাতত কোনো উপায়ো নাছিল। কিন্তু তই যদি একো নকৰাকৈ ঘৰতে থাক, তেনেহ'লে ইহঁতবোৰে তোৰ ওপৰত মানসিক অত্যাচাৰ কৰিবলৈ সুবিধা পাব। তই কিবা এটা কামত ব্যস্ত হৈ থকাটো মই বিচাৰোঁ, সেইটোৱেই তোৰ বাবে মংগল। মই কি কৰিব পাৰোঁ চাওঁ দেউতা, তুমি মোক লৈ ইমান বেছি চিন্তা কৰি নাথাকিবা। অজিত তৰালিহঁতে মোক যিমানেই ঠাট্টা নকৰক কিয়, মই মোৰ মন ভাঙি যাব নিদিওঁ, সিহঁতে মোক একো অপকাৰ কৰিব নোৱাৰে। মই সেইটোৱেই বিচাৰোঁ মাজনী, কেনেকৈ সাহসেৰে সকলো পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰ। আৰু মই জানো তই ইমান সোনকালে হাৰি যোৱা ছোৱালী নহয়, তথাপি তই যদি ক'ৰবাত কিবা এটা কাম কৰিব পাৰ কৰিবি, সেইটো তোৰ বাবে বেছি ভাল হ'ব। কথাটো তই চিন্তা কৰি চাবি। তোকতো মই কৈছিলোঁ, মই নিজেই নেৰিলেও ৰাজদীপ ছাৰে মোক চাকৰিটোৰ পৰা উলিয়াই দিলেহেঁতেন। সেইটো কথা তই ধাৰণাহে কৰিছিলি, কিজানি তেওঁ তোক চাকৰিটো এৰিবলৈ নক'লেইহেঁতেন। অৱশ্যে এতিয়া আৰু সেইবোৰ কথা ভাবি একো লাভ নাই, কাৰণ ইতিমধ্যে তই চাকৰিটো ৰিজাইন দিছই। অঁ, সেইকাৰণে এতিয়া মই কি কৰিব পাৰোঁ সেইটো ভাব। মানে? মানে মই যদি আমাৰ ইয়াতে থাকি কিবা এটা কৰিব পাৰোঁ ভাল হয়ও, কালি দেউতায়ো এক প্ৰকাৰে সেইটোৱে বুজাইছে। কিন্তু আমাৰ ইয়াতো তেনেকুৱা বিশেষ চাকৰি কৰিব পৰা সুবিধা নাইচোন। তথাপিতো ক'ৰবাত সৰু সুৰা কিবা এটা কৰিব পৰা হ'লে ওলাব দেচোন। তেনেকুৱা কিবা এটা কৰিব পাৰিবি, কিন্তু টকা পইচা বেছি নাপাবি নহয়। টকা পইচা বেছি নালাগে, অন্ততঃ সৰুমাহঁতৰ অত্যাচাৰখিনিৰ পৰাতো বাচিব পাৰিম। আৰু মই যিকেইটাই টকা নাপাওঁ
নিজৰ খৰচটো উলিয়াব পাৰিম অন্তত। ঠিক আছে, হ'ব দে, মই চাম বাৰু।